আৰু বাছখন বৰ ধুনীয়া লাগিছে। আজি এতিয়া শিৱসাগৰত মৰাণৰ পৰা শিৱসাগৰত আহি উপস্থিত হৈছে বাছখন, আমি পৰ্যবেক্ষণ কৰিলোঁ, খুব ধুনীয়া। আৰু সকলো দৰ্শকে যদি গুৱাহাটীলৈ যাবলৈ বিচাৰে, আমাৰ ইয়াত ফুৰি যাব পাৰিব, আৰামত ইয়াত বহি যাব পাৰিব, আপুনি যি কৰি যায় সেই মনস্থা মতে যাব পাৰিব। এখন আটক ধুনীয়া বাছ, আৰু এয়া দেখিছে এজন কাষ্টমাৰে বহি দেখুৱাইছে দৰ্শকে, আৰু সুলভ মূল্যত আচলতে বাছখন আচলতে কিমান আটক ধুনীয়া, অত্যাধুনিক এখন বাছ আমাৰ এজন অসমীয়া যুৱকে আচলতে দিছে। খুব ভাল লাগিছে বাছখন। আৰু কেনেকুৱা লাগিছে আপোনাৰ? বহুত সুন্দৰ লাগিছে, ভাল লাগিছে, ভাল লাগিছে। উজ্জ্বল ভৱিষ্যত কামনা কৰিছো, যাতে আৰু এনেকে সুবিধা দি থাকে যাত্ৰীসকলৰ বাবে। আৰু এজন যাত্ৰী আছে, আপুনি কৰ পৰা আহিছে? মই শিৱসাগৰৰ পৰা গুৱাহাটী যাই আছো। এজন অসমীয়া লৰাই এখন নতুন বাছ ক্ৰয় কৰিছে, আপোনাৰ মনৰ অনুভৱ কেনেকুৱা? মোৰ অনুভৱটো ভালেই লাগিছে, মতলব মোৰ অনুভৱটো মোৰ হলে নতুন গাড়ী এখন আজি প্ৰথম যাবা ওলাইছো, ভালেই লাগিল। হয় বাইদেউ, বাছখনৰ কথা কওকচোন, কেনেকুৱা লাগিছে? বাছখন বৰ ধুনীয়া বাছ, এনেকুৱা বাছত উঠি পোৱা নাছিলো, আজি প্ৰথম পাইছো, ভাল লাগিছে, খুব ভাল লাগিছে। মই গুৱাহাটীলৈ যাম। হয় নমস্কাৰ, আমাৰ আজি গাড়ীখন আজিৰ পৰা আৰম্ভ হৈছে জাৰ্ণিটো, ড্ৰিমৱে লেভিছ গাড়ীখনৰ নাম। আমাৰ গাড়ীখন ষ্টাৰ্ট হ'ব মৰাণৰ পৰা, মৰাণৰ পৰা ষ্টাৰ্ট হৈ আমাৰ শিৱসাগৰত ৰখিব আৰু শিৱসাগৰ গুৱাহাটীলৈ যাব। ঠিক সেইদৰে আমাৰ আকৌ গুৱাহাটীৰ পৰা 7:45 আমাৰ শিৱসাগৰ অভিমুখে আহিব, আৰু যথেষ্ট অত্যাধুনিক হয়। মোৰ ভাইটিৰ হয়, ভাইটিয়ে 100% দিছে তাত। আৰু যিহেতু দেখিছে আপোনালোকে সুন্দৰ আমাৰ চোফা ছেট আছে, আৰু যিটো আমাৰ 1 নম্বৰ ছিটৰ পৰা একেবাৰে শেষৰ ছিটলৈকে আছে, আৰু শ্লিপাৰো খুব সুন্দৰভাৱে মানে আমাৰ তৈয়াৰ কৰি অনা হৈছে, পঞ্জাব গোবিন্দ মটৰ্ছৰ পৰা এইখিনি তৈয়াৰ কৰি আনিছে, আৰু সি 100% দিছে ইয়াত। গোটেই আজি 3 মাহ ধৰি তাত আছে, থাকি আমাৰ শিৱসাগৰবাসী ৰাইজৰ সুবিধাৰ্থে তেওঁ মানে এইখিনি কাম কৰিছে। মই ভাবিছোঁ আমাৰ শিৱসাগৰবাসী ৰাইজে তেওঁৰ এই সপোনটো নিঠকত পৰিণত কৰিবৰ কাৰণে নিশ্চয় সহায় সহযোগিতা আগবঢ়াব। আৰু খুব এটা বুকিংটোৰ কাৰণে আপোনালোকে ৰেড বাছত গৈ পেলাই আপোনালোকে ড্ৰিমৱে লেভিছত গৈ আপুনি হেৰি কৰিব পাৰে। তাৰ উপৰঞ্চি মোৰ ভাইটিৰ ফোন নম্বৰটো তাত দিয়া আছে, ফোনৰ দ্বাৰাও আপোনালোকে বুকিং কৰিব পাৰিব। সেয়াই সকলোকে মই এইটোৱে মানে আশা ৰাখিছোঁ যে সকলোৱে ড্ৰিমৱে লেভিছখন আঁকোৱালি লয়। ধন্যবাদ। ভাল লগা দিন আৰু ভাল লগা খবৰ সমগ্ৰ অসমবাসীৰ বাবে, এক অভিনৱ পদক্ষেপ। আচলতে যেতিয়া মানুহৰ লক্ষ্য ঠিক থাকে উপনীত হ'বই গন্তব্য স্থানত। শিৱসাগৰৰ ছাগীৰ আহমেদ এগৰাকী উদীয়মান যুৱক, একক প্ৰচেষ্টাৰে অহৰহ কষ্ট কৰি অৱশেষত সপোন সাৰ্থক কৰিবলৈ সক্ষম হৈছে। মৰাণৰ পৰা গুৱাহাটীলৈ অত্যাধুনিক সা সুবিধাৰে এখন নৈশ বাছৰ যাত্ৰা আৰম্ভ কৰিছে বৰ্তমান শিৱসাগৰ, যি অসম ৰাজ্যিক পৰিবহণ নিগম বাছ আস্থান। এই আস্থানৰ পৰাই আনুষ্ঠানিকভাৱে আচলতে এই যাত্ৰাৰ শুভাৰম্ভ কৰা হৈছে। আৰু আটাইতকৈ ভাল লগা দিশ, এই যি যাত্ৰাকাল, এই যাত্ৰাকালৰ সময়ত ইয়াত সমবেত ছাগীৰৰ লগত আচলতে সমবেত হৈছে শিৱসাগৰবাসী, বিভিন্ন জাতীয় সংগঠন, সংগ্ৰামী সেনা অসমৰ কেন্দ্ৰীয় সভাপতি, আৰক্ষী যান বাহন বিভাগৰ আৰক্ষী বিষয়াসকল, বহু সামাজিক সাংস্কৃতিক সাহিত্যৰ লগত জড়িত ব্যক্তি আহি উপস্থিত হৈছে, শুভেচ্ছা জনাইছে ছাগীৰক, যে এক তাৰ সপোন পূৰণ হোৱাটোৱে নহয় আচলতে অসমীয়া গিৰি দেখাইছে। অত্যাধুনিক সা সুবিধাৰে আচলতে এই বাছখন মৰাণৰ পৰা গুৱাহাটীলৈ যাত্ৰা আৰম্ভ কৰিছে। আমিও শুভেচ্ছা জনাইছোঁ, আমিও শুভেচ্ছা জনাবলৈ আহি আচলতে তাৰ মৰমৰ বাবে আহি আচলতে ইয়াত উপস্থিত হৈছোঁহি শুভেচ্ছা জনাবলৈ। তাৰ আগন্তুক দিন মধুৰ হওক, এই যাত্ৰা সুদূৰ প্ৰসাৰী হওক, সি যাতে আৰু আগবাঢ়ি যাব পাৰে, ছাগীৰৰ দৰে যাতে আৰু ব্যক্তি আগবাঢ়ি আহিব পাৰে, আমাৰ অসমীয়া খিলঞ্জীয়া ল'ৰা যাতে আৰু আগবাঢ়িব পাৰে।